নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে কুঁহিপাতৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অকণমান মোৰ ড্ৰেছটো অলপ বেলেগ, কি কাৰণে মই গামোচা চামোচা লৈ চুৰিয়া তুৰিয়া পিন্ধি আছোঁ এইটো আপোনালোকক দেখাম বাৰু। দেখিছেনে, চুৰিয়া তুৰিয়া পিন্ধি আছোঁ। তো ঘৰত অকণমান আজি কৰ্মভাগ আছে, কি কৰ্ম কি কথা সকলোবোৰ আপোনালোকক জনাম। তো সকলোবোৰ জানিবলৈ আপোনালোকে ভিডিঅ'টো চাই থওক স্কিপ নকৰাকৈ। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে আৰু এটা কথা কৈ দিছোঁ, যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেন্তেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষৰ থকা বেল আইকনটো বজাই ল'ব, লগতে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। বলক ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। আজি মানে আমাৰ ঘৰত সত্যনাৰায়ণ পূজা আছে, বাৰ্ষিক প্ৰত্যেক বছৰে পতা হয়। আজি ফাকুৱা পূৰ্ণিমাত সাধাৰণতে পৰে, ফাকুৱাটো আজিৰ পৰা আৰম্ভ হৈছে বাৰু, কিন্তু কাইলৈ মেইন ফাকুৱা। কিন্তু আজি এয়া পতা হৈছে, কিছুমান জেগাত অৱশ্যে এভাগ নাৰায়ণ পূজা বুলিও কয়, তো আমাৰ এইফালে সত্যনাৰায়ণ পূজা বুলি কয়। তো আপোনালোকক আজি সত্যনাৰায়ণ পূজাৰ পৰিৱেশটো দেখাম। আৰু মই দেখিছেনে, চুৰিয়া গামোচা এখন পিন্ধি পেলাই ওলাইছোঁ। চুৰিয়া পিন্ধা লোকে ভাল নাই, সেইকাৰণে চুৰিয়া এখন পিন্ধাত নেদেখাওঁ আপোনালোকক। তো চাই থাকিব ভিডিঅ'টো, দেখাই থাকিম আজি এই সম্পূৰ্ণ পৰিৱেশ। বলক ভিডিঅ'টো মাজলৈ সোমাই যাওঁ। তো পূজাৰ কাৰণে যি গোঁসাই থাকে, পালেগ্ৰাম গোঁসাই, এই গোঁসাই আমাৰ ঘৰত নাই, তো বৰ্তা ঘৰত আছে, বৰ্তা ঘৰৰ পৰা এই গোঁসাই আনিছে, আপোনালোকক দেখাম ৰ'ব। দাদাই কৰিব পূজা, তো পিছত বাৰু দাদাই ক'ব আপোনালোকক সত্যনাৰায়ণ পূজাৰ বিষয়ে অকণমান। এতিয়া অকণমান যা যোগাৰ কৰি লৈছে, পৰৱৰ্তী সময়ত আপোনালোকক দেখাম বাৰু। আচলতে সত্যনাৰায়ণ পূজা সাধাৰণতে সন্ধ্যা সময়তে কৰা হয়, পিছে সন্ধ্যা লাগো লাগো হৈছে আৰু, বহিব হৈছে আৰু, দেখাম বাৰু আপোনালোকক সকলো। চাই থাকিব ভিডিঅ'টো। সত্যনাৰায়ণ পূজা হৈছে আপোনাৰ সত্যনাৰায়ণ মানে নাৰায়ণ পূজা, ভগৱান শ্ৰীকৃষ্ণক এই পূজাৰে স্মৰণ কৰা হয়, পূজা পতা হয়। আৰু এই পূজা যদি আপুনি ঘৰত পাতে, ঘৰৰ যি বাধা বিঘিনি কিবা থাকিলে পায় মংগল দূৰ হয় বুলি কোৱা হয়। আৰু এই পূজা সাধাৰণতে সন্ধ্যা লগা পূজা কৰা হয়। আৰু মই মোটামুটি মই সিমানকণেই জানো, আৰু বেছিকৈ নাজানো। আৰু সবিশেষ মই আপোনালোকক আমাৰ যিজন দাদা আহিছে, দাদা মই অকণমান জনাবলৈ চেষ্টা কৰিম, আপোনালোকক জনাব। আমাৰ এই পোৱালিটো শুই উঠি আহিছে, দেই শুই আছিলে, এতিয়া সি উঠি আহিছে, চাই চাই নকয় এতিয়া সি উঠি আহিছে। কৃষি কৰ্মে সুমতৰূপে উন্নতি কামনায়া, ব্যৱসায় বাণিজ্যে ৰাজ কাৰ্যে সুমতৰূপে উন্নতি। সংকল্প সিদ্ধি কৰা প্ৰভু তোমাৰ মই আপোনালোকৰ কথা কৈছিলোঁ যে সত্যনাৰায়ণ পূজাৰ বিষয়ে অকণমান থুলমূলকৈ, মানে এতিয়া সময়টো হ'ল আৰু 8টা বাজি গ'ল, একদম বিশদভাৱে ক'বলৈ হ'লেতো বহুত সময় লাগিব।
তো থলমূলকে আপোনাক আপোনাক সত্যনারায়ণ পূজা মানে কি কারণে পতা হয়, সত্যনারায়ণ পূজা উদ্দেশ্য কেনেকুৱা হব লাগে তার বিষয়ে অকমান দাদাই কব। সবে সত্যনারায়ণ পূজা বলে কলে সন্ধ্যা কালে সেবা করা ভাগ পূজা, সন্ধ্যা লগা সময়তেই পূজা ভাগ পূজাত বহিব লাগে আর সন্ধ্যা লগা সরূপে অতীত হব নালাগে। সত্যনারায়ণ পূজার মহিমাতে এনেকা একটা মহিমা থাকা পূজা ইভাগ, এই পূজাভাগ অপুত্রর পুত্র হয় নিধনির ধন, অন্ধজনে চক্ষু পায় বন্ধ বিমোচন বলে সত্যনারায়ণ পূজার পাচালিখনে লিখিত আছে। এই পূজাভাগ আসলতে একান্ত মনে এক চিতে এক ভাবে গৃহস্থও যদি পূজাভাগত জড়িত হয়ে বহি লয় পূজাভাগ পাচালিখন অতি একান্ত মনে শঙ্খ চক্র গদা পদ্মধারী নারায়ণ দেবতা হৃদয় প্রতিষ্ঠা করে যিজন ভক্তই তেওঁ সেৱা কৰিব সেইজন ভক্তৰ মনোবাঞ্ছা পূর্ণ প্রভু নারায়ণে সত্যনারায়ণ দেৱতাই পূর্ণ মানে মনৰ কামনা পূর্ণ কৰে। মনৰ কামনা পূর্ণৰ কাৰণে আচলতে এই পূজাভাগ জাতি বর্ণ ধর্ম নির্বিশেষে পূজাভাগ পাতিব পাৰে। মনৰ কামনা সিদ্ধি কৰিবৰ কাৰণে যোনেই পাতে মনৰ যি কামনা আছে প্ৰধানী বিশেষত্ব এই পূজাভাগ কাৰোবাৰ ল'ৰা ছোৱালী নহ'লেও নারায়ণ দেৱতাৰ আশীষৰ দ্বাৰা ল'ৰা ছোৱালী হোৱাৰ ময়ে নিজেই আগবন কৰি আগবঢ়াই পূজা পাতি ল'ৰা ছোৱালী হোৱাৰ মোৰ এটা উদাহৰণ মোৰ ওচৰতে আছে। এইখিনি ক'বলৈ নাযাওঁ বাৰু, কিন্তু ঘটনাটো হ'ল কি যিসকল মানুহে যিমান ভক্তিভাৱেৰে পাৰে সেইসকলে এই নাৰায়ণ পূজা ভাগ পাতক। থুলমূলকে নাৰায়ণ পূজাৰ বিশেষত্বটো এইটোৱেই। কেতিয়াবা ভৱিষ্যতে বা আপোনালোকক সম্পূৰ্ণ সত্যনাৰায়ণ পূজাৰ বিশদভাৱে মই দাদাৰ ওচৰলৈ গৈ পেলাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আজি থুলমূলকে আপোনালোকে গম পালে সত্যনাৰায়ণ পূজাৰ মূল হৈছে যিজনেই সম্পূৰ্ণ মানে মনৰ কামনাই মানে মনত ভাল ভাৱ লৈ পূজা কৰে আৰু মনৰ কামনা সিদ্ধি কৰে সত্যনাৰায়ণ দেৱতাই। তো এয়াই আসলে সত্যনারায়ণ পূজার বিশেষত্ব আপনার থুলমূলকে হলেও দাদার থরিয়াদে জানাবলে চেষ্টা করলো। আর সত্যনারায়ণ পূজার একবারে মূল বস্তু যা ঘোল বলে কোয়া হয় এয়া ঘোল আর এয়া মিঠৈ, সেটা বিদায় দিয়ার কারণে মিঠৈ চলব ঘোলও দিয়া হল সবকে, মানে বিদায় থাকলো কারণে আগতীয় দেখাব নো এয়াই হচ্ছে ঘোল। সকলো কাম শেষ হ'ল আৰু, এতিয়া চব চিজিলি চিজিলি কৰি আছোঁ। তো আজি ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ, যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো বজাই দিব আৰু ভিডিঅ'বোৰ যিমান পাৰে লাইক কৰিব কমেণ্ট কৰিব আৰু ভিডিঅ'বোৰ যিমান পাৰে শ্বেয়াৰ কৰিব। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ, সকলোবোৰ ভালে থাকক, সুখৰে থাকক, জয় অসম, গুড বাই।